প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা আঁচনি আনিছে পি এম সূৰ্যঘৰ মুফট বিজলী যোজনা তাৰমানে পি এম সূৰ্যঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপোনাৰ বিজুলী বিলটোতো মুফ্ট হ'লেই লগত দুটকা আপুনি উপাৰ্জনো কৰিব পাৰিব আৰু তেখেতে এই আঁচনিৰ বাবে পয়সত্তৰ হাজাৰ কোটি টকা ভাৰতত আৱণ্টন কৰিছে আৰু এই আঁচনিটোৰ জৰিয়তে এক কিলোৱাটত ভাৰত চৰকাৰে ত্ৰিছ হাজাৰ টকা সাহাৰ্য আগবঢ়াব দুই কিলো আটত ষাঠি হাজাৰ আৰু তিনি কিলো আটত ছিয়ত্তৰ হাজাৰ এতিয়া যদি আপোনালোকে মেথামেটিক্সটো চাই তেতিয়াহ'লে দেখিব যে এক কিলো আটত ট'টেল যিটো বজাৰত দাম হয় এক কিলো আটৰ সেইটো হ'ল পঞ্চাছ হাজাৰ টকা ভাৰত চৰকাৰে ছাবচিডি দিলে ত্ৰিছ হাজাৰ টকা তথাপিতোতো বিছ হাজাৰ টকা ঘৰৰ পৰা যাব লাগিব গতিকে মধ্যবিত্ত পৰিয়াল বা দুখীয়া পৰিয়ালে তাত ৰিলাকটেণ্ট হ'ব সেইকাৰণে আজি আমি ঘোষণা কৰিছোঁ যে ৰাজ্য চৰকাৰে পোন্ধৰ হাজাৰ টকা ছাবচিডি দিব তাৰমানে এক কিলোৱাত যদি আমি ইলেক্ট্ৰিচিটি ঘৰত ছ'লাৰ পেনেল লগাওঁ তাৰ খৰচ পঞ্চল্লিছ হাজাৰ টকা পঞ্চাছ হাজাৰ টকা ফিফটি থাউজেণ্ড মুদী ডাঙৰীয়াই দিব ত্ৰিছ হাজাৰ আৰু মামাই দিব পোন্ধৰ হাজাৰ পঞ্চল্লিছ হাজাৰ পাঁচ হাজাৰ নিজৰ ফালৰ পৰা অসম চৰকাৰৰ পোন এতিয়া যদি দুই কিলোৱাতৰ লগাওঁ তাৰ খৰচ হ'ল নব্বৈ হাজাৰ টকা ন প্ৰজেক্ট খৰচ হ'ল এক লাখ টকা মোদী ডাঙৰীয়াই দিব ষাঠি হাজাৰ ৰাজ্য চৰকাৰে দিব ত্ৰিছ হাজাৰ তাৰমানে নিজৰ ঘৰৰ পৰা দহ হাজাৰ টকা লগাব লাগিব আৰু যদি তিনি কিলো কিলোৱাত যদি আমি লগাওঁ মোদী ডাঙৰীয়াই দিব ছেভেণ্টি এইট থাউজেণ্ড আমি দিম ফৰ্টি ফাইভ থাউজেণ্ড তাৰমানে এক লাখ পঞ্চাছ হাজাৰ টকা লাগে তিনি কিলো এটত এক লাখ পঁচিছ হাজাৰ টকা ছাবচিডি হিচাপে পাব পঁচিছ হাজাৰ টকা দিব লাগিব এতিয়া আমি এটা হিচাপ কৰি চাইছোঁ যেতিয়া এই পাঁচ হাজাৰ টকা আপুনি পকেটৰ পৰা দিব লাগিব যদি এবছৰ ঘৰৰ ইলেক্ট্ৰিচিটিৰ বিলটো নিদিয়ে পাঁচ হাজাৰ টকাটো উঠি গ'ল যদি দুই কিলোৱাত লগাই দুবছৰ ইলেক্ট্ৰিচিটি বিলটোত উঠি যাব আৰু তিনি কিলোৱাত লগালে তিনি বছৰৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব অসম চৰকাৰে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ লগত কথা পাতিছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে আপোন ঘৰৰ দৰে ইয়াত বেংকৰ লোন ল'ব পাৰিব আৰু বেংকৰ লোনত মৰ্গেজ দিব নালাগে আৰু বেংকৰ যি ইণ্টাৰেষ্ট হ'ব তাৰো এক শতাংশ ৰাজ্য চৰকাৰে অতিৰিক্ত কৰি দিব মই আকৌ এবাৰ ভালকৈ বুজাই দিছোঁ যাতে আমি সকলোৱে বুজি পাওঁ এটা চ'লাৰ পেনেল যদি এক কিলো আটাৰ ঘৰত লগাওঁ তাত ফিফটি থাউজেণ্ড লাগে ত্ৰিছ হাজাৰ টকা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দিব পোন্ধৰ হাজাৰ টকা ৰাজ্য চৰকাৰে দিব দুই কিলোৱাত লগালে ষাঠি হাজাৰ টকা মোদী ডাঙৰীয়াই দিব ত্ৰিছ হাজাৰ টকা ৰাজ্য চৰকাৰে দিব তিনি কিলোৱাত লগিলে আঠা আঠসত্তৰ হাজাৰ টকা মোদী ডাঙৰীয়াই দিব ৰাজ্য চৰকাৰে পঞ্চল্লিছ হাজাৰ টকা দিব ফলত নিজে কিমান দিব লাগিব এক কিলোৱাত লগালে পাঁচ হাজাৰ দুই কিলোৱাত লগ লগালে দহ হাজাৰ তিনি কিলোৱাত ল'লে সাতাইছ হাজাৰ সাধাৰণতে দুই কিলোৱাটত আমাৰ কামটো হৈ যায় জিৰ' বিলৰ কাৰণে তিনি কিলোৱাত মানে ব্যৱসায় কৰিব পাৰি তাৰমানে আমি ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ পৰা পইচা ঘূৰাই পাম এক কিলোৱাটত যিহেতু আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব দুই কিলোৱাটো আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰৰ ইলেক্ট্ৰিচিটি বিলত ওলাই যাব তিনি কিলোৱাটত আমি ব্যৱসায় কৰিব পাৰি গতিকে ইলেক্ট্ৰিচিটি বিল মাফ হ'ল আৰু এক কিলোৱাটৰ দাম ৰাজ্য ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ পৰা পালোঁ তিনি কিলোৱাত লগালে টকাটো দুবছৰত উঠি যাব দুই কিলোৱাত লগালেও দুই ডেৰ বছৰত উঠি যাব এক কিলোৱাত লগালে এবছৰত উঠি যাব ইলেক্ট্ৰিচিটি বিল নিদি এইটো হ'ল সাধাৰণ জনতাৰ কাৰণে আঁচনি ফৰ দ্য নৰ্মেল চিটিজেন কিন্তু ৰাজ্য চৰকাৰ আৰু অসম ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ যিমান কৰ্মচাৰী আছে এ পি ডি চি এল এই জি চি এল আমাৰ তিনিওটাৰে যি কৰ্মচাৰী আছে তেওঁলোকৰ কাৰণে এটা আমি আৰু এটা অতিৰিক্ত স্কীম আনিছোঁ যে আপোনালোকে লোন লওক এই পাঁচ হাজাৰ টকা বা এই দহ হাজাৰ টকা আপোনালোকে লোন লওক ঘৰৰ পৰা দিব নালাগে ষ্টেট বেংকৰ পৰা লোন লওক মৰ্ডগেজ দিব নালাগে উইডাউট মৰ্ডগেজ দৰমহাৰ একাউণ্টৰ পৰাই টকাটো গৈ থাকিব তাতো আমি এক পাৰ্চেণ্ট ইণ্টাৰেষ্ট ছাববেনশ্যন দি দিম আপোন ঘৰৰ দৰে সাংবাদিকসকলকো আমি এইটো সুবিধা দিম আপোনালোকে যদি ঘৰত চোলাৰ চ'লাৰ পেনেল লগাই দিয়ে তেতিয়াহ'লে এই পাঁচ হাজাৰ টকাটো আপোনালোকে দিব নালাগে ডি আই পি আৰ ডিপাৰ্টমেণ্টে দি দিওঁ আপোনালোকৰ কাৰণে আৰু এটা আমি অতিৰিক্ত পেকেজ দিছোঁ যাতে আপোনালোকে ঘৰত তেতিয়া আৰু স্মাৰ্ট মিটাৰ কথা কৈ নাথাকে আৰু ঘৰত নিজে নিজে ঘৰতে ইলেক্ট্ৰিচিটি বিল নাহিব এইটো এটা প্ৰধানমন্ত্ৰী সূৰ্যঘৰ আঁচনি আপোনালোকে ইয়াত কেনেকৈ আবেদন কৰিব লাগে জানে যে পষ্ট অফিচত গৈয়ো আবেদন কৰিব পাৰে নহ'লে এটা প'ৰ্টেল আছে এইচ টি টি পি এছ ষ্ট্ৰ'ক শ্লেছ পি এম চুৰিয়ঘৰ ডট গভ ডট ইন আৰু বিজ্ঞাপনো দিম ৱেবছাইটৰ তাতে ডিটেইলছ পাই যাব আৰু পষ্ট অফিচত ডাইৰেক্টলি আবেদনো কৰিব পাৰে এইচ টি টি পি এছ ট্ৰ'ক শ্লেছ পি এম চুৰিয়ঘৰ ডট গভ ডট ইন এই আঁচনিটো লৈ কেইটামান দিন আগতে মই কমপ্লেইন পাইছিলোঁ শোণিতপুৰ জিলাত কিছুমান দালাল মানুহে ইয়াত সোমাইছে গতিকে মই ৰাইজক আহ্বান জনাম কোনো মাজৰ মানুহৰ সহায় নল'ব ঘৰত যাব প'ৰ্টেলত ঘৰৰ পৰাই আবেদন কৰিব কাৰণ ইয়াত দালালৰ কোনো স্থান নাই চিলেকশ্যন ফাৰ্ষ্ট কাম ফাৰ্ষ্ট বেচিছ